এতিয়া গুড মৰ্ণিং সকলোকে। আমি আজি গোটেই টিমটো আহিছোঁ বঙাইগাঁও, আজি নতুন এটা গানৰ ভিডিঅ' শ্বুট কৰিবলৈ। বৰ ধুনীয়া এটা মানে কুচা গুচি গীত আৰু ধুনীয়াকৈ মিউজিকটো কৰিছে কোনে গাইছে কোনে, এইটো মই এতিয়া ধুনীয়াকৈ দেখুৱাই দিম, তেখেতে নিজ মুখেৰে ক'ব। এইটো আমি মই দেখাই চাওঁ, এতিয়া ওচৰত আছে আমাৰ কুকিল দা। কুকিল দা কওক আজি গানটোৰ বিষয়ে। নমস্কাৰ, মই কুকিল সিংহ আৰু নতুনকৈ গান এটা কৰিছোঁ চিকনি চামেলি বুলি। বৰ ধুনীয়া মজা, মোক ভাল লাগিছে। এণ্টাৰটেইনিং গান আৰু অলপ ডান্স ৰিদমিক গান, আৰু গানটোত আমাৰ এক্টিং কৰিছে ভাইটি ৰূপম আৰু আমাৰ অসমৰ এজন ভাল অভিনেত্ৰী শান্তি মেধি। আৰু শান্তি বাৰু আছে, আমি কথা পতাম লাহে লাহে, পাতিম। আৰু এতিয়া শ্বুটিং চলি আছে, এতিয়া আমি বেছি কথা নাপাতোঁ, কাৰণ কি আমি শ্বট ল'লোতো মাজে মাজে আমি আহি থাকিম, মানে মাজে মাজে আমি আহি থাকিম। তাৰপিছত আমাৰ আছে ৰূপম দা আছে, মই দেখুৱাৰ পিছত আৰু মানে কথা পাতিম ৰূপম দাৰ লগত। আমাৰ ডি অ' পি আছে, আমাৰ পি এম আছে আৰু ভাণ্টি বাও আছে, কিন্তু ভাণ্টি মই এতিয়া ক'ব নিদিওঁ একো, ভাণ্টি এটা শ্বট দিব লাগিব। আৰু দেৰিকৈ আপোনালোকক অলপ লাহে লাহে গোটেই ভিডিঅ'টো চালে দেখিব আপুনি গোটেইখিনি কথা বতৰা আমি কেনেকৈ কাম কৰি আছোঁ। আৰু লোকেশ্যন ফটককৈ দেখাইছোঁ, শ্বৰ্টকাটকৈ এইটো এইটো শ্বৰ্ট পিছফা লোকেশ্যন, বৰ ধুনীয়া লোকেশ্যন। দিয়ক এতিয়া শ্বৰ্টত যাওঁ আমি। নমস্কাৰ, মই ভাণ্টি মেধি আৰু আজি এটি নতুন গানৰ ভিডিঅ' শ্বুটৰ বাবে আমি বঙাইগাঁৱত আছোঁ, মানে মই বঙাইগাঁৱত আছোঁ। আৰু কুকিল দাই খুব এটা ধুনীয়া গান এটা লিখিছে আৰু গানটো আপোনালোকে শুনিলে গম পাব যে ধুনীয়া, মানে মানে বাজি থকা গান এটা, পটককৈ মুখত অহা গান এটা। আৰু তাৰে কেইটামান শব্দ বিৰাট প্ৰিয় আৰু মোৰ এটা বস্তু মানে প্ৰিয়, মই কৈছোঁ কুকিল দাই, কেকেৰা চুলি, নিজৰ চুলি কেকেৰা বনাই লৈছোঁ মই সৰ্থেবাৰী, আমি আমাৰ ভাষাত মানে কেকেৰা চুলি বুলিয়ে কওঁ। গতিকে সেই শব্দকেইটা কেইটামান শব্দ বৰ প্ৰিয় হওক, মানে মোৰ ভাল লাগিছে। সাধাৰণতে নকয় কুকিলেও কৈছিলে, খুব ধুনীয়া গান, আশা কৰিছোঁ আপোনালোকে ভাল পাব আৰু মৰম দিব নতুন গানখিনি। অঁ চিকনি চামেলি, অঁ চিকনি চামেলি, মই বাৰু চামেলি হোৱা নাই যেনেকৈ ক'ত হ'ম। ঠিক আছে, থেংক ইউ। আমি 2 মিনিট ব্ৰেক লৈছোঁ, মোৰ ঘামি গ'লোতে বহুত, ইমান গৰম পৰিছে আজি, ইমান ৰ'দ ঠাণ্ডা দিনতে। এই আহিল বা আহিল বা এবাৰ দুখা কথা কওঁ বা কৈ দিয়ক, উঠি আজি কিমান গৰম, আজি গৰম বেছিকৈ বেছি গৰম বেছি আজি সঁচাকৈ। আৰু ৰাতি হ'লে ঠাণ্ডা, কালি ভবা নাছিলোঁ ৰাতি বহুত ঠাণ্ডা পাইছোঁ, মানে বঙাইগাঁৱে ঠাণ্ডা লৈ আহিছে কালি ঠাণ্ডা। কিন্তু দিনত ভাবিছিলোঁ ঠাণ্ডা হ'ব, ৰাতিপুৱা যিখন ঠাণ্ডা লাগি আছিলে মই মানে লাষ্টৰ উপায় নাপালোঁ, ফ্ৰক এটা আছিলে সেইটোকে পিন্ধিলোঁ, মানে গাত লৈছোঁ তাৰপৰা ফ্ৰকটো। এতিয়া কিন্তু গৰমত অৱস্থা নাই, ঘামি জুমি আৰু চিকনৰে আমাক বজাই আছে পূৰা, নাই বজোৱা নাই ডিউটি। আমাৰ মোৰ লগত এই স্পেচিয়েল মোৰ ভাইটিজন আছে, দাদা নমস্কাৰ। চিকন দাদাক বহুদিন পিছত লগ পালোঁ, লগ পালে আমি বঙাইগাঁও, আমাৰ বঙাইগাঁও নাহাই হ'ল চিকন দাদা, আহি আহি এইকেইদিন অহা নাই, এইকেইদিন অহা নাই আহিছোঁ, এতিয়া আকৌ আহি থাকি আহি থাকিম আহি থাকিম। তাৰপিছত আহিব লাগিব আৰু ভাইটি, আমাৰ ব্লগ ব্লগ চেনেল আছে, বৰ ধুনীয়া ব্লগ বনায়, হা এতিয়া আমাৰ শ্বুটিং আজি ব্লগ বনাব আহিছে। চাওঁ তোমাৰ কেমেৰাটো দেখা দিছে, কেমেৰা এইফালে দি আছে, এইটো এই কেমেৰাটো লৈ আহিছে ব্লগ বনাৰ, মোৰ তাত নাই বাৰু এনেকুৱা কেমেৰা, ল'ম মই এতিয়া কেমেৰা এটা, মই ইহঁতক চাই চাই মোৰটো মই ভাবিছে। এই ভাইটি আৰু এজন আহিছে, হাঁ ভাইটিকে হাই কৰিলে কিবা কি ক'ব, আজি শ্বুটিঙৰ বিষয়ে কিবা ক'ব নেকি? শ্বুটিঙত আহিলোঁ আজি, ফাৰ্ষ্ট টাইম চিকেন কুকাৰ মানে ডাইৰেক্ট কৰা শ্বুটিং চাম, আৰু এইফালে কুকিল দা আছে, আমাৰ দাদা আছে, এইফালে বাইদেউ আছে, এক্ট্ৰেছ বাইদেউ, আজি ফাৰ্ষ্ট টাইম এক্সপিৰিয়েঞ্চ হ'ব আৰু এনেকুৱা। আচ্ছা বাৰু, থেংক ইউ। আপুনি কেনেকুৱা লাগিল, গৰমটো আছে আজি, বিৰাট গৰম, তাতে আমি এটা চুইমিং পুলত শ্বুট কৰিছোঁ, কিন্তু পানীখিনি দেখি ভাল লাগিছে, আচলতে মনটো মানে পানীখিনি চাই চাই মনটো অলপ শান্তি দি আছোঁ, তাৰমানে যাওঁ যাওঁ লাগি আছে। শ্বুটিং শেষ হ'লে কিন্তু নামে, শ্বুটিং শেষ হ'লে নাই লাগিব, হাঁ দিয়ক। আকৌ নেক্সট আমাৰ এই ৰূপম দাও আছে, ৰূপম দা কি ক'ব আপুনি, আজি আমাৰ এক্টিং কৰিছে, তেখেতে গানত এক্টিং কৰি আছে, নতুন এটা কাম চলি আছে, সকলোৱে সহযোগ কৰিব, ছাপোৰ্ট কৰিব, হয় নিশ্চয় নিশ্চয় সকলোৱে ছাপোৰ্ট কৰা বিচাৰোঁ, হয় নহয়, আমাৰ কষ্ট কষ্টখিনি যে সাৰ্থক হয় গোটেই টীমটোৰ, হয় নহয়। ঠিক আছে, আকৌ নেক্সট আকৌ আমি দেখুৱাম, পিছত আমাৰ আছে ডি এফ বিবিলাক আৰু ঢেৰ আছে দেখুৱাব লগা, দেখুৱাই আছোঁ লাহে লাহে।
অলপ রেস্ট ললো আমি এই বেটি লই থাকলে আমার এই বস্তু এটা বেলেগ আনিব গৈছে কি বা হল চার্জে নলল নাকি আছে না জানো দেই ও এখানে আছে আহা এখানে কোন এখানে আহা আহা এই আমার একদম আইগ আমার একদম আমার কো আর্টিস্ট কিনি আজি নাসি আছে কেন লাইছে আছে ভাল লাগিছে এই ভাল লাগিছে না কিবা কবা নাকি আজি দিনটো বিষয় কেনে কে লাগিল ঠিক আছে ইফালে অকমান দিন রখব বাধ্য হয়েছো আমি আমার ক্লিপবিল তো দেখি আছে মাঝে মাঝে দিয়ে আসো ক্লিপবিল সেগুলো চাই থাকো হ'ব